নমস্কাৰ মোৰ চেনেল মাজনীজ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই বনাবলৈ লৈছো আফুৰ বৰাৰ তৰকাৰী। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। আফুৰ বৰাৰ তৰকাৰী বনাবৰ কাৰণে মই আফু আৰু জলকীয়া এটা লৈছিলো। এখিনি মই তিয়াই লৈছো। এতিয়া মই এখিনি বটি লম। ইয়াত মই 8টাৰ পৰা 10টা আফুৰ বৰা বনাবৰ পৰা জুখত আফু লৈছো। আমাৰ আফুৰ বটা হৈ গৈছে। এখিনি মই একেবাৰে মিহিকে বটা নাই কাৰণ বেছি মিহি হৈ গলে আফুৰ বৰাটো ভাল নহয়। সেই কাৰণে মই এনেকে ৰাখিছো। এতিয়া মই এখিনি উঠাই লম। এতিয়া মই আফুৰ পেষ্টখিনিত 1 টেবুলস্পুন আটা দিছো। আন্দাজ অনুসৰি নিমখ দিছো। আৰু অকণমান হালধি দিছো। এইখিনি মই এতিয়া মিক্স কৰি লম। মিক্স কৰা হৈ গৈছে আমাৰ। এতিয়া এইখিনি মই বৰা বনাই লম। কেৰাহীত তেল দি মই গেছত উঠাই দিছো। তেলখিনি গৰম হৈ গৈছে আৰু মই গেছটো লো ফ্লেমত কৰি লৈছো। এতিয়া মই এটা এটাকে বৰা বনাই ইয়াত দি যাম। মই এনেকে কৰি লৈছো বৰাখিনি। এতিয়া মই বৰাখিনি উল্টাই দিম এটা এটাকে। এতিয়া এই তল সাইডটো হ'বলৈ দিম মই। বৰাখিনি হৈ গৈছে। এতিয়া এইখিনি মই উঠাই লম। বাকিখিনিও মই এনেদৰে বনাই লম। এতিয়া তৰকাৰীটোত দিবৰ কাৰণে মই দুটা মিডিয়াম সাইজৰ আলু লৈছো। আলুগিটা মই এনেকে টুকুৰা টুকুৰ কৰি লৈছো। এইখিনিও মই এতিয়া ফ্ৰাই কৰি লম।
অকণমান নিমখ দি দিম আৰু অকণমান হালধি দি দিছোঁ। এতিয়া এইখিনি ভালকৈ সোনকালে সিজিবৰ কাৰণে মই ঢাকি দিম। আমাৰ আলুখিনি ফ্ৰাই হৈ গৈছে। মই এইখিনি উঠাই লৈছোঁ। এতিয়া মই ইয়াত অকণমান মিঠি গুটি দি দিম। এটা শুকান জলকীয়া দিছোঁ। এখন তেজপাত দিছোঁ। এতিয়া ইয়াত মই 1 চামুচ হালধি দিম। নিমখ আন্দাজ অনুসৰি দিছোঁ। অকণমান পানী দি দিম। ইয়াতে মই আলুখিনি দি দিম। বৰাখিনিও দি দিম। এতিয়া এইখিনি মিক্স কৰি দিম। এইখিনি অকণমান ফ্ৰাই হ'বলৈ দিছোঁ মই। এতিয়া ইয়াত মই 2টা ইলাইচি এনেকৈ ফালি দিছোঁ। ইয়াত মই এতিয়া পানী দি দিম। গেছটো মই মিডিয়াম কৰি দিছোঁ। এইখিনি উতল আহিবৰ কাৰণে দিম এতিয়া ভালকৈ। আমাৰ আফুৰ বৰাৰ তৰকাৰী হৈ গৈছে। এতিয়া মই এইখিনি নমাই ল'ম। মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।